অসমত নির্বাচন সমগত, নির্বাচনৰ বতাহ বলিছে চাৰিওফালে। আৰু এই নির্বাচনৰ সময়তে চৰকাৰে আনিছে বহুকেইখন ন ন আঁচনি। বহুতো পৰিয়ালে এই আঁচনি লাভ কৰিবলৈ সক্ষম হৈছে, যদিও আন বহুতো পৰিয়ালে এই আঁচনিসমূহৰ পৰা বঞ্চিত হ'ব লগা হৈছে। তেনে এক ঘটনা সংঘটিত হৈছে লখিমপুৰ জিলাৰ বগলিজান পঞ্চায়তত। বগলিজান পঞ্চায়তত এটা যোগ্য পৰিয়ালৰ লোকে চৰকাৰৰ অৰুণোদয় আঁচনিৰ পৰা বঞ্চিত হৈছে। অসম চৰকাৰে যিটো সময়ত দৰিদ্ৰ পৰিয়াল, দৰিদ্ৰ মহিলা, বিধৱা মহিলা, বিশেষভাৱে সক্ষম লোকৰ বাবে বিভিন্ন ধৰণৰ আঁচনি ৰূপায়ণ কৰি দৰিদ্ৰতা দূৰ কৰাৰ বাবে প্ৰয়াস কৰি আহিছে, ঠিক তেনে এক সময়তে একাংশ দালালে সুযোগ সুবিধা গ্ৰহণ কৰি প্ৰকৃত হিতাধিকাৰীৰ পৰা এই আঁচনিসমূহ বঞ্চিত কৰাৰ অভিযোগ উত্থাপিত হৈছে। তেনে এক দালাল চক্ৰৰ বাবে বগলিজান পঞ্চায়তৰ অন্তৰ্গত 2 নং ৰাওনাপুৰ গাঁৱৰ পদ্মেশ্বৰ গগৈৰ পৰিবাৰ লিপিমণি লাহন গগৈয়ে এই চৰকাৰৰ আঁচনিসমূহৰ পৰা বঞ্চিত হোৱা বুলি অসন্তুষ্টি প্ৰকাশ কৰিছে। আমাৰ সমস্যাটো মানে ধৰক, ফৰ্ম মই পূৰাইছিলোঁ অৰুণোদয় আঁচনি, মই দুবাৰকৈ ফৰ্ম পূৰালোঁ, দুবাৰে জমা দিলোঁ, কিন্তু জানিব পৰা মতে লিষ্টত নাম আছিলে মোৰ, দুবাৰেই আছিলে, কিন্তু কৰ্তন ক'ত গ'ল মই সেইটোহে জানিব পৰা নাই। মই খেলি মেলিটো মই পঞ্চায়ততে হৈছে বুলি ভাবিছোঁ, কেলেনে মই ফৰ্ম নি পঞ্চায়ততে জমা দিছোঁ, বগলিজান পঞ্চায়ত, বগলিজান পঞ্চায়ত। আৰু মোৰ নিচিনা গাঁওখনত বহুত মানুহ আছে, মোতকৈও দুখীয়া মানুহ আছে, আমাৰতো হাজিৰা কৰিয়ে খায়, তেনেকৈ মাইকী মানুহে মানে লোকৰ ঘৰত বাচন ধোৱা দেখিছোঁ, মই ভিক্ষা খুজিবলৈ যোৱা দেখিছোঁ, কাপোৰ ধোৱা দেখিছোঁ, সেনেকুৱা মানুহেও পোৱা নাই, বিধৱা মানুহেও পোৱা নাই। এনেকুৱা যিখিনি মানুহে পাবলৈ নালাগিছিলে আমি জনাত, ধৰক যাৰ গাড়ী আছে, যাৰ ঘৰত ইনভাৰ্টাৰ আছে, ফ্ৰিজ আছে, চৰকাৰৰ যিখন আঁচনি যিটো ৰুল দিছিলে সেই ৰুলটো মতে মানে যিখিনি তেওঁলোকৰ নিয়ম, সেই নিয়মত মানে তেওঁলোকে পাইছে। আৰু আমাৰ নিচিনা বহুত দুখীয়া মানুহ থাকি গৈছে, আমাতকৈও দুখীয়া মানুহ থাকি গৈছে। মই এতিয়া আপোনালোকৰ জৰিয়তে এইটোকেই জনাওঁ, মই পঞ্চায়তৰ সমূহ কৰ্ম বিষয়া আৰু লগতে আমাৰ চৰকাৰখন অনুৰোধ জনাওঁ, আমাৰ নিচিনা এই দুখীয়া দৰিদ্ৰ মানুহক এনেকুৱা আঁচনিৰ পৰা বঞ্চিত যাতে নকৰে আৰু ইয়াৰ উচিত তদন্ত কৰক। ছাৰ্ভে কৰিবলৈ অহা নাই, মই জনাত লিষ্টত নাম আছে, মোক ফোন কৰিছে যে আপোনাৰ নামটো লিষ্টত আছে, কিন্তু তাৰপিছতো ঘৰ ছাৰ্ভে কৰাৰ আগতে নাম কাটিছে। ছাৰ্ভে কৰাৰ পিছত নাম কাটি দিয়া হ'লেও ইমান আমি বেয়া নাপাওঁ, কিন্তু তাৰ আগতে নাম চৰকাৰৰ আঁচনিৰ পৰা বঞ্চিত হোৱা ৰাওনাপুৰ গাঁৱৰ লিপিমণি লাহন গগৈয়ে আঁচনিৰ পৰা বঞ্চিত হৈয়ে ইয়াৰ উচিত তদন্ত দাবী কৰিছে, যাতে চৰকাৰৰ এনেবোৰ আঁচনিৰ পৰা আন আন জনসাধাৰণ বঞ্চিত হ'ব লগা নহয়। লখিমপুৰৰ পৰা কৰ্ণসিংহৰ ৰিপৰ্ট, নিউজ ডেস্ক, নেক্সট আৰ নিউজ, গুৱাহাটী।